Hello everyone, welcome to the second part of my chord inversion series. First part of my dekhaiছিলো chord inversion কি হয় আমি first second third inversion আমি চাইছিলো আমি C major chord টো লৈ লৈছিলো আৰু আমি কেনেকৈ প্ৰেক্টিস কৰিব লাগে এটা inversion আমি হেতু দেখাইছিলো নহয় নে যদি আপোনালোকে হেতু ভিডিও চোৱা নাই চাই লব আৰু যিসকলে চাইছে তেওঁলোকনে কথাই নাই আমি আগবাঢ়িব পাৰো আজিটো ভিডিওত মই দেখাম Major 7 chord inversions khini ki hoy first second third inversion ki hoy major 7 chord aru ami keneke dhoribo lage shape black ami hetu dekham thik ase to asha koru bhal lagibo video tu bahut informative hoy aru jodi bhal lage tenela channel tu like share aru subscribe koribole kettio na pahari let's unleash the power of chord inversion let's start So chord inversion or major 7 chord inversion or মই example হিচাপে লবলে মই G major 7 chord to মই লৈ লম G major 7 এটা major 7 chord কেনেকে বনা হয় 1 3 5 আৰু 7 ওকে আৰু G major 7 যদি হয় আমাৰ নোট কিটা হ'ব G B D আৰু F sharp G B D F sharp G to first note B to আপোনাৰ third note G B D D to fifth note আৰু F sharp to fourth note ওকে G B D F sharp এনে হয়তো আমি G major টো এনেকে ধৰো বহুতে G major 7 এনেকেও ধৰে ওকে কিন্তু মই আজি জেজ ষ্টাইলত দেখাম প্ৰথম G major 7 যদি আপোনালোকে জেজ ষ্টাইলত G major 7 টো ধৰিব নোৱাৰে মানে এনেকে যদি ধৰিব নোৱাৰে তেনেহলে আপোনালোকে মোৰ জেজ কৰ্ড সিৰিজ টো আপোনালোকে চাব লাগে যত মই জেজ প্লেয়াৰ বিলাকে কেনেকে কৰ্ডবোৰ ধৰে মই হেতু দেখাই থৈছো বা আপোনালোকে এনেকে ধৰিলো হ'ব দ্যাটস নট এ বিগ ডিল তো ফাৰ্স্ট পজিশন অফ G major 7 ফাৰ্স্ট পজিশন আমি কেতিয়া কওঁ যেতিয়া আমি ৰুট নোট টো যদি বেসত থাকে ওকে মানে G টো বেসত তো G টো আমি পাই যাম 6 3rd fret 6 string তো এটো সেপত যদি আমি ধৰি দিও তেতিয়া আমাৰ এটো হৈ যাব ৰুট পজিশন ডায়াগ্ৰামত চাই লব যদি ইয়াত ধৰিব পৰা নাই মই দি থৈছো মই নাম্বাৰিং হিচাপে দি থৈছো যে কোনটো কি নোট যত আপুনি 1735 তেনেকে দেখিব হেতু হল যে কিমান নম্বৰ নোট G major scale to কিমান নম্বৰ নোট হেতু গম পাবো আৰু সাইডত মই নোট খিনি দি থৈছো ওকে so this is your G major 7 root position 1 7 3 5 এনেকে থৈছো মানে G F sharp এটো আপোনাৰ B আৰু D okay this is the first position তাৰছত আমি আহিম first inversion কাক কয় যেতিয়া আমি third note to বেসত ৰাখো তো G পা যদি third note যদি আমি চাও 1 2 3 to third note তো ইয়াৰ পজিশন হ'ব এ ওকে দিস ইজ দা chord আকো ডায়াগ্ৰাম চাই লব যদি বুজি পোৱা নাই ইয়াত সো এটো third note that is B এটো G note first note এটো হৈ গল D note that is the fifth আৰু এটো F sharp 7th so এই third to বেসত সেলেকশন তো এটো মই কেনেকৈ গম পালো এটো G হয় আমি কি কৰিলো যোনটো ফাৰ্স্ট নোট হয় ফাৰ্স্ট তো আমি থাৰ্ড লৈ লৈ আহিলো এটো 7 আছে 7 ৰ পিছত 7 টো আমি 1 লৈ লৈ আহিলো এটো থাৰ্ড আছিল থাৰ্ড তো আমি 5th লৈ লৈ আহিলো আৰু এটো 5th আছিল 5th তো আমি 7 লৈ লৈ আহিলো তো নেক্সট স্টেপ তো লৈ লৈ আহিলো হৈ গল তাৰ পিছত যোনটো আমাৰ সেকেন্ড ইনভাৰ্জন কোনটো হ'ব যেতিয়া আমাৰ 5th নোট টো বেসত থাকিব 5th নোট টো বেসত থাকিলে 5th নোট টো হল D তো ইয়াৰ শেপ হ'ব দিস ইজ দা second inversion of G major 7 শুনিবলে বৰ ধুনিয়া না মোৰ বৰ ভাল লাগে কৰ্ডটো ওয়াও ওকে তো second inversion C to base D to base থাকিব cause D is the fifth note এটো D okay D then we have F sharp okay sorry this is not F sharp B okay এটো B হয় তাছে এটো F sharp আৰু এটো কোনটো নোট হ'ব এটো G okay then the third inversion তো কেনেকুৱা হ'ব এখিনতে মই আৰটা কথা কৈ লওঁ যে এনেকে ধৰতে আমাৰ কেছলে থাৰ্ড নোট আছিল তো থাৰ্ড নোট তো আমি কি কৰিলো 5th লৈ লৈ আহিলো ওকে থাৰ্ড টু 5th কৰি দিলো যোনটো আমাৰ 1 আছিল এটো G হয় 1 আছিল 1 তো আমি কলে আহিব থাৰ্ড লৈ আহিব তো 1 2 3 থাৰ্ড লৈ আহিব ওকে তো এটো পালো তাৰ পিছতে এনেকে ধৰতে এটো আছিল আমাৰ কিমান নম্বৰ নোট আছিল এটো 5th নোট আছিল 5th তো কলে আহিব 7 5 6 7 ইয়ালে আহিব আৰু এটো আমাৰ আছিল 7th নোট এটো 7th নোট পিঙ্কি ফিঙ্গার এটো আমি এক হাফ স্টেপ আগলে আহিলে আমি 1 to পাই যাম সো শেপ তো হ'ব ওকে ঠিক তেনেকে নেক্সট তো আমি পাম নেক্সট তো কোনটো ইনভাৰ্জন হ'ব that is your third inversion কেতিয়া হ'ব the 7th note to আমাৰ বেসত থাকিব okay
7 নোটটো বেছত থাকিলে 7 নোটটো আমাৰ কোনটো হয় দিস ইজ আওয়ার F sharp নোট তো ইয়াৰ পৰা যদি আমি এনেকে ধৰো এটো G মেজৰ আপোনাকে ধৰি মানে বহুতে G মেজৰ জানেই থাকে তো এবাৰ কি কৰিলে 7th নোটটো ওপৰত দি প্লাই দিস ইজ আওয়ার থার্ড ইনভার্জন 7th নোটটো ওপৰত আছে তাৰ পিছত এটো আমাৰ হৈ গল D এটো আমাৰ G and this is B okay 7th নোটটো বেছতে সো এগিটা হল ইনভার্জন ইন দা 6th string okay কিন্তু একেটা G আমি হয়তো হেৰিটো পাম নেক্সট স্ট্ৰিং ডালটো পাম okay নেক্সট স্ট্ৰিংত G আমাৰ এটো নহয় না this is our G note তো G major 7 G major 7 যদি আপোনালোকে এটো G major 7 নেজানে কেনেকে হয় ইয়াৰো মই বনাই দিছো jazz chord 5th string root বুলি jazz chord part 2 হয় হেতু চাই লব পাৰে link is here okay so this is G major 7 ইয়াত যদি মই ক'ব যাও 1 5 7 আৰু 3 হৈ আছে G D F sharp আৰু B okay তো ইয়াৰ পৰা এতিয়া আমাৰ এটো আমাৰ root position হয়নে তো আগলে গলে আমি থাৰ্ড ইনভার্জন পাম কিন্তু মই এতিয়া পিছলে দেখাও 12 string ফ্ৰেটৰ ভিতৰতে মই থাকিব চাম তো ইয়াৰ পৰা যদি আমি এটা পিছলে যাও দিস ইজ দা 7th নোট হবনে এটো 7th নোট F sharp নোট হব 7th নোট তো কি হব 7th নোটটো যদি বেছত কৰি দিও তেনেহলে আমাৰ কোনটো ইনভার্জন হ'ব থাৰ্ড ইনভার্জন ওকে root this is our third inversion okay shape is in the diagram halke sai labo jodi buji poa nai hoy bodi koi asu okay so etu 7th note hoy gol etu third note hoy gol this is your D note D to our 5 aru etu amar G1 this is G major 7th third inversion okay jodi enake sao e 1 to 7 hoy gol etu 5 asile 5 to amar ইয়ালে লৈ আহিলো 3 হৈ যাব ওকে তাৰ পিছত এটো আমাৰ 7 আছিল 7 টো আগলৈ লৈ আহিলো 5 হৈ গল আৰু 3 আছিল 3 টো আগলৈ লৈ আহিলো আমাৰ 1 হৈ গল তো G major 7 third inversion তাৰ পিছত আমাৰ আহিব second inversion তো এতিয়া আমি কি কৰিম second inversion টো হল এটো ওকে this is the second inversion ত আমাৰ কোনটো নোট থাকে আমাৰ থাৰ্ড নোটটো সৰি আমাৰ ফিফথ নোটটো ওপৰত থাকে okay fifth note to ki hoy G ক্ষেত্ৰত fifth note to আমাৰ থাকে D so এই D note to আমাৰ ওপৰত আছে then it is G note this is your কি হয় sorry this is B note okay and this is F sharp okay কোতে খেলিমেলি লাগি যাব দেখোন মুখত লাগি ধৰে কথাটো কোন তাৰ পিছৰ নেক্সট শেপ টো অকমান টান হয় হেতু শেপ কিন্তু আমাৰ ওপেন স্ট্রিং যদি ইউজ কৰো আমাৰ কাৰণে বহুত সহজ হ'ব হেতু হ'ব আমাৰ ফাৰ্স্ট ইনভার্জন হেতু হ'ল this is our first inversion okay আসলে এই কোডটো আমি ধৰিব লাগে এনেকে কৰি পেলাই এপিনে এনেকে যাব কিন্তু আপটো আমাৰ স্ট্রিং নাই তো ওপেন জি আমি বজাই দিব পাৰো সেম কোডটো যদি আমি এপিনে চাও আমাৰ সৰি এটো ইনভার্জন যদি আমি ধৰো এটো this is first inversion যদি ধৰো একেটা বস্তু যদি আমি এপিনে লৈ আহো আমাৰ ধৰিব লাগিব এনেকে কৰি পেলাই ইয়াত this is the shape okay কিন্তু এপিনে গলে তো আমাৰ ফ্ৰেট নাই তো আমি আৰামসে ইয়াত ধৰিব পাৰো okay so this is the first inversion so first inversion then second inversion third inversion then root আকৌ এপিনে আহিলে আমাৰ আহি যাব এটো sorry এটো আকৌ first inversion আকৌ আগলে আমি গৈ থাকিলে তেনেকে আকৌ একেটা পাই গৈ থাকিম okay so this is the fifth string root তাৰ পিছত আমি আহিম fourth string হলে যদি fourth string ত G major টো আকৌ পাম G note টো আমি পামি fourth string ত G কোনটো এটো this is the G note okay তো ইয়াৰ পৰা যদি আমি এনেকে ধৰি দিও this is root position G major 7 এটো মই jazz chord part 3 মই দেখাই থৈছো এটো fourth string root okay this is the root position okay তাৰ পিছত ফাৰ্স্ট ইনভার্জন কি হ'ব থাৰ্ড নোট টু 1 2 3 থাৰ্ড নোট টু আনি পেলাই আমি যদি ধৰো this is our first inversion okay diagram চাই লব then আমাৰ কোনটো আহিব fifth note to আহিব fifth note to বেছত যদি আহিবলৈ হয় তো 3 okay then 4 5
ওকে দিস ইজ এটো বহুতে জানে চাগে বহুতে বলাইছে ওকে এটো জি হয় এটো জি মেজৰ 7 ওকে ৰুটটো আমাৰ 5th নোটটো আছে ডি নোটটো আমাৰ বেছত আছে ওকে আৰু লাষ্টত আমাৰ this is our third inversion so 7th note to ami besot rakhisu yat bolabo pai নহলে yat personally mujhe 7th note to besot thake mur iman bhal na lage tumar personal choice hoy apnalok bhal lagile koribo pare okay so these are the inversions of major 7 তো এটো গৈ থকা মানে এটো G major 7 একেটা আমি যদি সামি A major 7 যদি লাগে এটো আমি A major 7 হ'ব ইয়াৰ তেনে হলে ফার্স্ট ইনভার্জন কোনটো হ'ব A থাকিলে A পৰা আমি A B C sharp থার্ড নোট তো হে শিফট আহি যাব ওকে তাৰ পিছত আকৌ নেক্সট এটো তাৰ পিছত কোনটো নোট থাকে ই থাকে ফিফথ নোটটো তো এটো হ'ব দেন ওকে তেনেকে বাকি কিটা শেপো আমি আনিব পাৰিম আগলে এটো যেনেকে A আছিলে A আমাৰ নোট কোনটো A নোট ইয়াত এটো ওকে A major 7 then ইয়ালে আহিব ঠিক তেনেকে আমি বাকি কিটা আমি কৈ থাকিব পাৰিম কিন্তু আমাৰ সবকে দিগদাৰি হয় ধৰিবলে ফার্স্ট ইনভার্জনটো আমাৰ ধৰিবলে অকমান দিগদাৰি হয় ইয়াত 5th হেৰি দিগদাৰি মানে কি আৰু স্ট্ৰেচ কৰিব লাগে কিন্তু কৰি থাকিলে আহি যাব সো দিজ আর দ্য ইনভার্জনস প্র্যাকটিস কৰক এনাই প্র্যাকটিস কৰক ওকে ইয়াতো প্র্যাকটিস কৰক মই এটো ধৰোতে অকমান প্ৰবলেম টা এতিয়াও হৈ আছে যেন লাগিছে ঠিক কৰিব লাগিব মই এটো ধৰোতে আঙুলি পুতুকে নাহে তা প্র্যাকটিস কৰক মই প্র্যাকটিস কৰোঁ আপোনালোকৰ লগতে তো লগ পাম নেক্সট ভিডিঅ'ত আশা কৰোঁ আজিটো ভিডিঅ'য়ে বহুত আপোনালোকক লাভ দিব বহুত ভাল লাগিব আৰু যদি হসাকে শিকিছে কিবা নতুন ইনভার্জন বিলাক চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ কেতিয়াও নাপাহৰিব বাই বাই সি ইউ ইন দ্য নেক্সট ভিডিঅ'